প্ৰথমতে মোৰ এবিঘাও নাছিলে আৰু মই 2013 চনতে এজন ব্যক্তিৰ পৰা প্ৰথমে 4 বিঘা মাটি লেজত লৈ কাম আৰম্ভ কৰিছোঁ। বৰ্তমান মই প্ৰায় 25 বিঘামান মাটিত কৃষি কৰ্মৰ লগত জড়িত হৈ আছোঁ। জীৱন জীৱিকাৰ অৰ্থ নবুজিলেও মই জীয়াই থাকিবৰ কাৰণে সংগ্ৰাম কৰিছিলোঁ আৰু সেয়াই আজি ইয়াৰ ফল বুলি ক'ব লাগিব। বৰ্তমান সময়ত চৰকাৰে কৃষি বিভাগৰ যিসকল কৃষক সেইটো যথেষ্ট পৰিমাণে বিভিন্ন ধৰণৰ অভিলাষী আঁচনি তেনেকৈ প্ৰদান কৰি আহিছে, গতিকে সেইখিনি মোৰ সৌভাগ্য হোৱা নাই। এখনৰ চৰাই চিৰিকটি কেৱল ময়ে যে জীয়াই আছোঁ সেইটো কথা নহয়, দেখিবলৈ পোৱা যায় প্ৰায়বিলাক ইয়াত বিভিন্ন ধৰণৰ ফল মূল চৰাইৰ বাবে বা চৰাই চিৰিকটিৰ বাবে প্ৰায় 30% এৰি দিয়া হয়। নতুনকৈ কোনোবা এজন কৃষকে যেতিয়া এই ক্ষেত্ৰখনত খোজ দিব খোজে, ইমানকেইটা বিভাগ থকাৰ পিছতো সেই ক্ষেত্ৰখনৰ বিষয়ে অভিজ্ঞ বা তেনেকুৱা সেইখিনি জ্ঞান আহৰণ কৰিব পৰা ব্যৱস্থা নাই বা বঁটা পাইছে, কিন্তু চৰকাৰী বা অসম কৃষি বিভাগৰ ফালৰ পৰা একোধৰণৰ বঁটা পোৱা নাই, ইয়াৰ কাৰণটো আপুনি কি বুলি ভাবে? সেইটো কি বুলি ক'ম বাৰু, মই এতিয়া ক'বলৈ টান লাগে নহয়। আমাৰ যিসকল কৃষি বিষয়া বা বিজ্ঞানী আছে সেইসকলক যিটো শীততাপ নিয়ন্ত্ৰিত গৃহ বুলি কৈছোঁ, মই এইটো ভুল বুজিব নালাগে, মানে কাৰ্যালয়সমূহত বা এচিৰ মাজতে সীমাবদ্ধ নাৰাখি ক্ষেত্ৰভিত্তিক নিৰীক্ষণ কৰিব লাগে, বা বাহিৰৰ যিবিলাক ৰাজ্য মানে যেতিয়া যোৱা হয় সেউজীয়াৰ পৰা সেউজীয়া। কিন্তু মই যদি বা আমি যদি কেতিয়াবা ধেমাজি লখিমপুৰ মাজুলী এই অঞ্চলবিলাকলৈ যোৱা হয়, তাত বিস্তৃত এনেকৈ উকা হৈ পৰি আছে। মই পংকজ খালিকৰ আপোনালোকে চাই আছোঁ কৃষি জাগৰণ অসম। দৰ্শকসকল, আজি মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ পেঙেৰিস্থিত ধনীৰাম চেতিয়াৰ কৃষি ভৱনত। তেওঁ কৃষি ভৱনত উপস্থিত হৈছোঁ আজি আমি তেওঁ কি ধৰণে খেতি কৰিছে, কেনেকৈ কৃষি ক্ষেত্ৰখনত তেওঁ জড়িত হৈছে, এই বিষয়ে আমি আজি জানিবলৈ চেষ্টা কৰিম। আৰু লগতে জানিবলৈ চাইছোঁ তেওঁ কৃষি ক্ষেত্ৰখনলৈ কেনেকৈ আহি আজি উপস্থিত হৈছে আৰু কিমান সফলতা লাভ কৰিছে, কেনেকুৱা প্ৰত্যাহ্বানবোৰৰ তেওঁ মুখামুখি হৈছে, আদি কথাবোৰ আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। দাদা, আপুনি কৃষি ক্ষেত্ৰখনত কেতিয়াবা জড়িত আৰু কেনেকৈ আহিলে, এই বিষয়ে অকণমান কিছুমান। হয়, পোনপ্ৰথমে মোৰ এই ক্ষুদ্ৰ ক্ষেত্ৰখনলৈ তোমালোকক দুয়োজনলৈ আন্তৰিকতে স্বাগতম জনাইছোঁ। যদি ইমান দূৰৰ পৰা আহিছা, বৰ বিশেষ কিবা তথ্য আছে বা শিকিবলগীয়া আছে বুলি মই তেনেকৈ ক'ব নোখোজোঁ, তথাপিতো মোৰ যিখিনি ব্যৱহাৰিকভাৱে কিবা এটা কৰি আছোঁ বা কৰিবলৈ চেষ্টা কৰিছোঁ সেইখিনি যাতে আন 10 জনলৈ বাৰ্তা দিবৰ কাৰণে তুমি যিখিনি প্ৰচেষ্টা অব্যাহত ৰাখিছা বা তেনেদৰে ইমান দূৰৰ পৰা আহিছা, তাৰ কাৰণে মই অতিকৈ সুখী হৈছোঁ। পোনপ্ৰথমে মই দৰিদ্ৰতাৰ গাঁঠত পৰিয়ে এইখিনি সময়ৰ বাধ্যবাধকতা কৰি কিছুমান কাম কৰিছিলোঁ, যিহেতু মই একেবাৰে সৰু অৱস্থাতে মই মোৰ দেউতাক হেৰুৱাবলগীয়া হৈছিল। জীৱন জীৱিকাৰ অৰ্থ নবুজিলেও মই জীয়াই থাকিবৰ কাৰণে সংগ্ৰাম কৰিছিলোঁ আৰু সেয়াই আজি ইয়াৰ ফল বুলি ক'ব লাগিব। বিভিন্ন সময়ত বিভিন্ন ধৰণে তেনেকুৱা ধৰণে সংগ্ৰাম অব্যাহত ৰাখিছিলোঁ আৰু যিহেতু প্ৰথমতে মই কৃষি ক্ষেত্ৰখনকে লক্ষ্য কৰি লৈছিলোঁ, যিহেতু কৃষি কৰ্মৰ অবিহনেতো কোনে জীয়াই থাকিব নোৱাৰে, সেয়েহে আনৰ ওচৰলৈ যেতিয়া গৈছিলোঁ বিভিন্ন ধৰণৰ তেনেকুৱা ঘাট প্ৰতিঘাতো নোপোৱা নহয়, গতিকে সেইবোৰ ঘাট প্ৰতিঘাতৰ পৰিণতি হিচাপে মই কৰিব নোৱাৰিম নেকি, ঠিক তেনেকুৱা এটা মনত হেৰি লৈয়ে তেনেকৈ চেষ্টা কৰিছিলোঁ আৰু এতিয়া দেখিছোঁ সময় বাধ্যবাধকতা বুলি মই এইটো কাৰণে কৈছোঁ, যিহেতু আজিৰ তাৰিখত আমাৰ কৃষি ক্ষেত্ৰখনৰ প্ৰতি যিসকল নিবনুৱা বা উঠি অহা চাম যথেষ্টখিনি অনীহা দেখিবলৈ পোৱা যায় বা বিভিন্ন ক্ষেত্ৰত তেনেকৈ আগবাঢ়ে যদিও বিফল হয় বিভিন্ন কাৰণত, গতিকে মই তাৰে কিছু প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ যাতে কৃষিকৰ্মৰ জৰিয়তেও যে মানুহে আত্মনিৰ্ভৰশীল হ'ব পাৰে। প্ৰথমে আপুনি কেনেকুৱা ধৰণৰ খেতি কৰিছিল? প্ৰথমে মই বিভিন্ন ধৰণৰ ঋতুকালীন শস্যসমূহ কৰিছিলোঁ, ঋতুকালীন শস্যৰ সমান্তৰালভাৱে উদ্যান শস্যও কৰিলোঁ। উদ্যান শস্য যেনেকৈ এতিয়া আম, বগৰী, লিচু, নাৰিকল, কঁঠাল এনেদৰে বিভিন্ন ধৰণৰ উদ্যান শস্য কৰিবলৈ ধৰিছোঁ। তাৰপিছতে পশুপালনো, যিহেতু মই জৈৱিকভাৱে এইবিলাক কাম কৰিবলৈ চেষ্টা কৰিছোঁ সেইকাৰণে গৰু ছাগলী পুহিছোঁ, কাৰণ জৈৱিক কৃষি পদ্ধতি পশুপালনৰ অবিহনে কেতিয়াও সম্ভৱ নহয়। তাতোতকৈ এটা গুৰুত্বপূৰ্ণ কথা কি, জৈৱিক কৃষি পদ্ধতি অবিহনে জৈৱ বৈচিত্ৰ অক্ষুণ্ণ ৰখাটো সম্ভৱ নহয়। আৰু এটা কথা হ'ল কি, যিহেতু আমাৰ কৃষি ক্ষেত্ৰখনত মৌ মাখিয়ে সঠিক উৎপাদনৰ ক্ষেত্ৰত প্ৰায় 70% অৱদান আগবঢ়ায়, সেইবাবে মই মৌ পালনো কৰিবলৈ চেষ্টা কৰিছোঁ। হয় দাদা, আপুনি দৰিদ্ৰতা গ্ৰাসত পৰি খেতিপথাৰত আহিলে বুলি কৈছে, হয় বৰ্তমান সেই কিবা খুব আছিল নেকি? নিশ্চয়কৈ মই বিভিন্ন ধৰণৰ বিভিন্ন মানে তেনেকুৱা ঘাট প্ৰতিঘাত পাইছিলোঁ, যিখিনি কথা মই কিছুমান ক'বলৈ যথেষ্টখিনি সময় লাগিব, কিছুমান কথাখিনি কৈ থাকিলে মোৰ নিজৰে মাতটো বন্ধ হৈ যায়, তেনেকৈ বহুত কিছুমান ঘাট প্ৰতিঘাত নথকা নহয় বাৰু, সেইখিনি নিশ্চয় মই কেতিয়াবা ক'বলৈ চেষ্টা কৰিম। যিখিনি কথা সুধিলে মই প্ৰায় ক'বও নোৱাৰোঁ, তথাপিতো
সেইখিনি হয়তো মই যদি নাপালোহেঁতেন বা সেইসকল ব্যক্তিয়ে মোক তেনেকুৱা এটা নকৰিলেহেঁতেন হয়তো আজি মই এইখিনি কৰিবলৈ বাধ্যত নপৰিলোহেঁতেন। সেইকাৰণে মই সেইসকল ব্যক্তিক মোৰ ফালৰ পৰা আন্তৰিকতাই কৃতজ্ঞতা জনাইছোঁ। মানে কথা ক'বলৈ গৈ মাৰি গংগা তুলোৱাৰ দিনা আপোনাক পেলাইছিলে হয় নেকি? সেইটোও হয় বাৰু তেনেকুৱা ধৰণে। বৰ্তমান আপোনাৰ কিমান বিঘা মাটিত আপুনি খেতি কৰি আছে আৰু প্ৰথমে আপোনাক কিমান বিঘা মাটি আছিলে বিঘা কণ্ঠ? হয়, বৰ্তমান মই প্ৰায় 25 বিঘামান মাটিত কৃষিকৰ্মৰ লগত জড়িত হৈ আছোঁ। প্ৰথমতে মোৰ এবিঘাও নাছিলে, এইডোখৰ যিহেতু নদী পাৰৰ চনপৰা মাটি, বিভিন্নজনে নদীখনৰ ভয়ত খেতি বাতি নকৰি মাটিবোৰ চন পেলাই থৈছিল আৰু মই 2013 চনতে এজন ব্যক্তিৰ পৰা প্ৰথমে 4 বিঘা মাটি লেজত লৈ কাম আৰম্ভ কৰিছিলোঁ। তাৰপিছতে এতিয়া এবিঘা দুবিঘাকৈ কিনি সেই 25 বিঘামান হৈছেগৈ। আপুনি খেতিপথাৰলৈ নহা আগতে আপুনি কেনেকুৱা ধৰণৰ কামলৈ জড়িত হৈছিল? তেতিয়া মই পঢ়ি আছিলোঁ। পঢ়িছিলোঁ, পঢ়াৰ পাছতে মানে পঢ়া সামৰিছে আৰু ইয়াৰ লগে লগে আহিলে, নহয় জানো? খেতি বাতিৰ লগত জড়িত হৈ আপুনি এতিয়া কেনেকুৱা অনুভৱ কৰে? মই এতিয়া খুবেই সুখী, যিহেতু সুখী এইটো কাৰণে সুখী, মই নিজকে মই বুলি কোৱাটো উচিত নহয়, তথাপিও কিছু অন্যতকৈ বিয়তকৰ্মী ৰূপত মই কিছুমান মোৰ চিন্তাধাৰাবিলাক, যিহেতু মই জৈৱিক পদ্ধতিৰে কিছুমান কৃষিকৰ্ম কৰিছোঁ, মোৰ যিখিনি উৎপাদিত সামগ্ৰী সেইখিনি কাৰোবাক মই দি বা কাৰোবাক বিক্ৰী কৰি কোনোবাই সেইখিনি খাই ৰোগীয়া হৈছোঁ বুলি কেতিয়াও ক'ব নোৱাৰে, সেইটো কাৰণে মই আটাইতকৈ সুখী। আৰু এটা কথা, জৈৱিক পদ্ধতি কৃষিকৰ্ম কৰাৰ বাবে মোৰ মাটিখিনি শেষ হৈ যোৱা নাই বা বেয়া হৈ যোৱা নাই, যিটো জৈৱ বৈচিত্ৰৰ যিটো অখণ্ডতা সেইখিনি তাত কিঞ্চিত হ'লেও কিবা এটা মানে তেনেকৈ মই ধৰি ৰাখিব পাৰিছোঁ। আৰু যিহেতু ইয়াত বিভিন্ন ধৰণৰ চৰাই চিৰিকটি, কেৱল ময়ে যে জীয়াই আছোঁ সেইটো কথা নহয়, দেখিবলৈ পোৱা যায় প্ৰায়বিলাক ইয়াত বিভিন্ন ধৰণৰ ফল মূল চৰাইৰ বাবে বা চৰাই চিৰিকটিৰ বাবে প্ৰায় 30 শতাংশমান এৰি দিয়া হয় তেনেকৈ। আৰু যিহেতু আজিৰ তাৰিখত বৃক্ষৰোপণ এক মহৎ কৰ্ম বুলিয়ে ধৰি লোৱা হয়, গতিকে বিভিন্ন ঠাইত তেনেকৈ ৰোৱাৰ উপৰিও মই নিজৰ এই ক্ষুদ্ৰ ক্ষেত্ৰখনত প্ৰায় 5000মান গছ গছনি ৰোপণ কৰিছোঁ এতিয়ালৈকে। সেইটো হিচাপে মই নিজকে বহুতেই সুখী। হয়তো মই নিৰ্দিষ্ট কোনোবা এঠাইত যদি চৰকাৰী বা বেচৰকাৰী চাকৰি কৰিলোহেঁতেন হয়তো এই কামখিনি মই কেতিয়াও কৰিব নোৱাৰিলোহেঁতেন। আৰু এটা আটাইতকৈ সৌভাগ্য যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেউজীয়াক মনে প্ৰাণে ভাল পোৱা এজন ব্যক্তিক লগ পাইছোঁ। হয়তো এজন আমাৰ যথেষ্ট টকা পইচা থকা মানুহেই সিমানখিনি হয়তো মানুহৰ লগ পোৱাৰ সৌভাগ্য হোৱা নাই। দাদা, মই আপোনাৰ আজি দুদিন হ'ল মই আপোনাৰ ঘৰত উপস্থিত হৈ থকা, আৰু দেখিছোঁ আপোনাৰ বিভিন্ন মুহূৰ্তত বিভিন্ন প্ৰান্তৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ কৃষকে কিবা এটা জানিব ফোন কৰে বা জানিব বিচাৰে, কিবা বেমাৰ হ'লে কৃষি বিষয়লৈ ফোন কৰা বিপৰীতে আপোনাক ফোন কৰে। হয় হয়, আৰু আপুনি মই দেখিছোঁ প্ৰতিজন ব্যক্তিকে আপুনি যি সুধিছে তাক ক'বলৈ তেওঁলোকক উত্তৰটো দিবলৈ যত্ন কৰিছে, কেতিয়াবা আমনি লাগেনে? নাই, আমনি নালাগে, মই নিজকে এইখিনি সৌভাগ্য বুলিয়ে ভাবোঁ, কিন্তু নিজকে অলপ দোষাৰোপ কৰোঁ যে মই আৰু অকণমান অভিজ্ঞ হ'ব লাগিছিলে বা পূৰ্বতে মই কিছুমান প্ৰশিক্ষণপ্ৰাপ্ত হৈ বা কাৰোবাৰ পৰা অভিজ্ঞতাখিনি আহৰণ লৈ কৰিবলগীয়া হৈছিলে, তেতিয়া হয়তো মই আৰু বহুত মানুহকে আগুৱাই নিব পাৰিলোহেঁতেন সেইটো ধাৰণা হয়। কিন্তু তথাপিতো মই এতিয়াও বৰ বিশেষ তেনেকৈ অভিজ্ঞ বুলি ক'ব খোজা নাই, নিজে ব্যৱহাৰিকভাৱে যিখিনি শিকিছোঁ সেইখিনিয়ে সহায় কৰিছোঁ। আৰু এইখিনিতে এটা কথা মই দুখ লাগে কি আমাৰ কৃষি বিশেষকৈ অসমখন কৃষি কৰ্মৰ বাবে যিমানখিনি উপযোগী তাৰ তুলনাত আমাৰ কিছুমান তেনেকুৱাকৈ কৃষি বিভাগ বা কৃষি বিজ্ঞানী বিভাগ আছে, নতুনকৈ কোনোবা এজন কৃষকে যেতিয়া এই ক্ষেত্ৰখনত খোজ দিব খোজে, ইমানকেইটা বিয়াগুণ বিভাগ থকাৰ পিছতো সেই ক্ষেত্ৰখনৰ বিষয়ে অভিজ্ঞ বা তেনেকুৱা সেইখিনি জ্ঞান আহৰণ কৰিব পৰা ব্যৱস্থা নাই। যেনেকৈ এতিয়া বিভিন্ন ধৰণৰ শিক্ষাবিলাক স্কুল কলেজত পোৱা যায়, তেনেকৈ কৃষি বিষয়ে সেই বিভাগবিলাক থকাৰ পিছতো আমাৰ যিখিনি উঠি অহা চাম তেনেকুৱাকৈ বিশেষভাৱে প্ৰশিক্ষণ ল'ব পৰা বা জ্ঞান আয়ত্ব কৰিব পৰা সুবিধাখিনি সম্পূৰ্ণ পোৱাগৈ নাই, বহুত বাকী আছে বুলি ভাবোঁ। আমি দেখিছোঁ আপুনি এতিয়া বিভিন্ন ফল মূলৰ পৰা আদি কৰি শাক পাচলি উদ্যান আদি বিভিন্ন ধৰণৰ খেতি কৰিছে, এইবিলাক এই কৃষি কামখন আগবঢ়াই নিওঁতে আপোনাৰ ৰাজ্য কৃষি বিভাগৰ ফালৰ পৰা বা KBK ফালৰ পৰা সহায় সহযোগিতা পাইছেনে? এইখিনি ক্ষেত্ৰত মই একেবাৰে নাই পোৱা বুলি কেতিয়াও ক'ব নোখোজোঁ, সেইটো ভুল হ'ব। বিভিন্ন সময়ত কেতিয়াবা মই তেনেকুৱাকৈ দিহা পৰামৰ্শ ল'বলগীয়া হৈছে, আৰু তেনেকুৱা কেতিয়াবা বীজ, কেতিয়াবা গ্ৰেনেড, কেতিয়াবা মানে কিছুমান মেচিনৰ দুয়োটা সাজ যেন পানী পাইপ তেনেকুৱা সৰু হোৱাকৈ নিদিয়া নহয়, কিন্তু মই সেইখিনি সিমান এটা যথেষ্ট বুলি নাভাবোঁ আজিৰ তাৰিখত, যিহেতু বৰ্তমান সময়ত চৰকাৰে কৃষি বিভাগৰ যিসকল কৃষক সেইটো যথেষ্ট পৰিমাণে বিভিন্ন ধৰণৰ অভিলাষী আঁচনি তেনেকৈ প্ৰদান কৰি আহিছে, গতিকে সেইখিনি মোৰ সৌভাগ্য হোৱা নাই আৰু মই নিজেও তেনেকৈ আগবাঢ়ি যাব পৰা নাই বাৰু। আপোনাৰ কিবা খুব আছে
এতিয়াতো নাই, এতিয়া মানে মই ভাবিছোঁ মোক দিয়াতকৈ সেইবিলাক মানে মই যেনেকৈ আৰম্ভণিতে খুব আগ্ৰহী ক্ষেত্ৰখনত আগবাঢ়ি আহিছিলোঁ, তেনেকুৱা কিছুমান বহুত ল'ৰা ছোৱালী আছে বা তেনেকুৱা উঠি অহা চাম আছে, তেওঁবিলাকক যদি ক্ষেত্ৰভিত্তিক যিটো নিৰীক্ষণ বুলি কোৱা হয় সেই নিৰীক্ষণৰ জৰিয়তে যদি সেই সুবিধাসমূহ সিহঁতক প্ৰদান কৰা হয় নিশ্চয়কৈ সিহঁতে আগবাঢ়ি আহিব। আৰু এতিয়াতো অভিজ্ঞতাৰ ফালৰ পৰা অলপ গৌৰৱ কৰি কোৱা হয় নিজৰ যিটো মানে ব্যৱহাৰিকভাৱে যিখিনি শিকিছোঁ তাৰ পৰা আৰু ভৱিষ্যতে তেনেকৈ আনৰ সহায় নোলোৱাকৈয়ে মই নিজৰ নিজেই গতি ল'ব পাৰিমে। নিশ্চয় এইটো খুবেই ভাল কথা আপুনি জনাইছে। আৰু মই জানিব বিচাৰিছোঁ আমাৰ আমাৰ অসম চৰকাৰে অসম বা অসম কৃষি বিভাগে বিভিন্ন সময়ত বঁটা প্ৰদান কৰি আছে বিভিন্ন কৃষকক। আমি দেখিছোঁ ধনিয়াম চেতিয়াই ইমান ভালদৰে খেতি কৰি অহাৰ পাছতো ধনিয়াম চেতিয়াই এনেকৈ দল সংগঠন বা বঁটা পাইছে কিন্তু চৰকাৰী বা অসম কৃষি বিভাগৰ ফালৰ পৰা এনেকুৱা বঁটা পোৱা নাই, ইয়াৰ কাৰণটো আপুনি কি বুলি ভাবে? সেইটো কি বুলি ক'ম বাৰু, মই এতিয়া ক'বলৈ টান লাগে নহয়, কিছুমান সুবিধা নথকা নহয় আচলতে। আজিৰ তাৰিখত যিবিলাক আমাৰ কৃষি বিষয়া হওক বা বিভিন্ন কৃষি কৰ্মচাৰী হওক চৰকাৰীভাৱে তেওঁবিলাকত যথেষ্টখিনি কিছুমান মানে চৰকাৰে ইটোৰ পিছত সিটোৰ দায়িত্ব দি থাকে, যেনেকৈ এতিয়া ইলেকশ্যন আহিছে তেনেকুৱাকৈ, আৰু সকলোৱে একে নহয় কিছুমান তেনেকুৱা অজুহাত জুৰি আমাৰ দৰে কিছুমান মানুহৰ কাষলৈ আহিবলৈ সময় নাথাকে। গতিকে আচলতে সেই তথ্যবিলাক তেওঁবিলাকে দিব লাগিব যে ক'ত কেনেকৈ কোনে কেনেকুৱা ধৰণে কৰি আছে, আৰু সম্ভৱ মোৰ সিমানখিনি যোগ্যতাও হোৱা নাই, যোগ্যতা যেতিয়া হ'ব বা এটা নিৰ্দিষ্ট পৰ্যায় পামগৈ তেতিয়া নিশ্চয় হয়তো দৃষ্টিগোচৰ হ'ব। আৰু এটা কথা কৈছোঁ, এতিয়া নহ'লেও একো আপত্তি নাই, আৰু যিহেতু মোৰ এইটোৱেই কামনা কৰোঁ যে আমাৰ যিসকল নতুনকৈ ক্ষেত্ৰখনত কিবা এটা কৰিব বিচাৰে বা কৃষি ক্ষেত্ৰখনত আগুৱাই আহিব বিচাৰে সেইসকলক যিকোনো উপায়ে তেনেকুৱা ধৰণে আগতীয়াকৈ কৃষি বিষয়ৰ ওপৰত মানে প্ৰশিক্ষণ দিব লাগে। আৰু ঠাইভেদে কিছুমান এটা ডাঙৰ সমস্যা আমাৰ যিবিলাক উৎপাদিত সামগ্ৰী সেইবোৰ বজাৰৰ অভাৱ হয়, গতিকে সেইবিলাক শীতলীকৰণ গৃহ দিব লাগে, আৰু যাক যেনেকুৱা ধৰণে মানে যোগ্যতাৰ ভিত্তিত কিছুমান কৃষি অভিলাষী আঁচনিবিলাক প্ৰদান কৰিলে কৃষি ক্ষেত্ৰখনে আৰু অকণমান গতি ল'ব বুলি ভাবোঁ। আৰু নিশ্চয় দাদা খুব এটা ভাল কথা কৈছে আপুনি। হয়, মই আৰু এটা কথা জানো হৈছে আমাৰ কৃষিক নিবনুৱা যুৱক যুৱতীসকলে বৃত্তি হিচাপে জীৱিকা হিচাপে গ্ৰহণ কৰে, কেনেকৈ উপকৃত হ'ব আৰু অসমৰ যি নিবনুৱা সমস্যা সেই সমস্যাটো দূৰ কৰাৰ ক্ষেত্ৰত কৃষিক বৃত্তি হিচাপে ল'লে কেনেকৈ সুবিধা হ'ব? হয় অকণ সেইটো বিভিন্ন সময়ত মই কৈয়ে আহিছোঁ যে আজৰিলে বন বাকৰি মাটিতে ধন, মন গ'লে চন বাকৰি মাটিতে ধন, অলপ এটা মই বহাই কৈ দিছোঁ বাৰু। গতিকে আমাৰ ভাৰতবৰ্ষৰ যিমানখিনি ৰাজ্য আছে তাৰ তুলনাত আমাৰ অসমখন এখন আটাইতকৈ কৃষিকৰ্মৰ বাবে উপযোগী ৰাজ্য, গতিকে অসমত কৃষিকৰ্মৰ জৰিয়তে আত্মনিৰ্ভৰশীল হ'ব পৰা যথেষ্টখিনি সম্ভাৱনা আছে। আৰু এটা কথা কি, কেৱল কৃষিকৰ্ম কৰিয়েই যে আত্মনিৰ্ভৰশীল হ'ব পাৰে সেইটো কথা নহয়, কৃষিকৰ্মৰ লগত সংগতি ৰাখি কোনোবাই কৃষিকৰ্ম কৰিলে, কোনোবাই সেই উৎপাদিত সামগ্ৰীখিনি বেপাৰ কৰিলে আৰু সেই কেঁচা সামগ্ৰীখিনি আৰু কোনোবাই উদ্যোগীকৰণ কৰি বা উদ্যোগত বিভিন্ন ধৰণে উৎপাদিত সামগ্ৰী প্ৰস্তুত কৰিব পাৰে, এনেদৰে চেইন ছিষ্টেমত ইমান ধুনীয়াকৈ আত্মনিৰ্ভৰশীল হ'ব পৰা বহুত সম্ভাৱনা আছে। গতিকে মই সেইকাৰণে আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে সেইসকলক নিজৰ ব্যৱসায়িক জ্ঞানসমূহ তেনেকৈ দিবলৈ চেষ্টা কৰোঁ, আৰু ময়ো বহুতখিনি শিকিবলগীয়া আছে বাৰু, গতিকে আশা ৰাখিছোঁ তেওঁবিলাকে যদি ওলাই আহে নিঃসন্দেহে আমি সকলোৱে কিমান হয় কিবা এটা কৰিব পাৰিম। নিশ্চয় দাদা, আমি এতিয়া দেখিছোঁ আপুনি নিজেই কৈছে কৃষি ক্ষেত্ৰখন বহুত সম্ভাৱনা লুকাই আছে, তথাপিও আমাৰ নিবনুৱা যুৱক যুৱতীসকলে কৃষি ক্ষেত্ৰৰ প্ৰতি ইমান আগ্ৰহী নহয়, এতিয়া দুই এজন কৃষি ক্ষেত্ৰলৈ ওলাই আহিছে বৰ্তমান সময়ত কিন্তু ভবাৰ বা আশা কৰা ধৰণে বা আহিব লগা ধৰণে অহা নাই, ইয়াৰ কাৰণটো আপুনি কি ভাবে? ইয়াৰ কাৰণটো প্ৰথমতে ক'ম, যিহেতু সৰুৰে এটা শিক্ষা দিয়া হয় আমাৰ সন্তানক অভিভাৱকে যে ভাল এটা চাকৰি কৰিবি বা ব্যৱসায় কৰিবি, মানে ইজি প্ৰচেছত মানে জীৱন যাপন অতিবাহিত কৰাৰ এটা মানে তেনেকুৱাকৈ ধাৰণা সোমোৱাই দিয়া হয়, সেইটো এটা কাৰণ। আৰু যিসকলে কৃষি ক্ষেত্ৰখনত কৰিবও বিচাৰে তেনেকুৱা ধৰণৰ অভিজ্ঞতা নাথাকে সেইটো কাৰণে আনচাকচেছ হৈ যায়, আৰু তেনেকৈ মূলধন নাথাকে আৰু ধৈৰ্য নাথাকে সেইটো কাৰণে তেনেকুৱা হয়। আৰু অৱশ্যে প্ৰথম কথাটো হ'ল কিছু কৌশল প্ৰয়োগ কৰিব লাগিব কৃষি ক্ষেত্ৰখনৰ অগ্ৰগতি লাভ কৰিবলৈ হ'লে, প্ৰথম কথা বুলি ক'লে মানে সেইটো ভুলেই হ'ব পাৰে, প্ৰথমতে অভিজ্ঞতাটো লাগিব আৰু কিছু টকা পইচাটো লাগিব আৰু ধৈৰ্যটো লাগিব, তেতিয়াহে সফলতা লাভ কৰিব পৰা যায়। আৰু এই ক্ষেত্ৰত চৰকাৰে বা যিখিনি বিভাগীয় কৰণীয় কাম আছে সেইখিনি কিন্তু আগবাঢ়ি বঢ়াই দিবই লাগিব, মানে কি আমি বহু সময়ত কৈ থাকোঁ চৰকাৰে পদক্ষেপ মানে কি এনেকুৱা কৰিব লাগে কৰিব লাগে, কিন্তু কেনেকুৱা ধৰণৰ কাম কৰিব লাগে, চৰকাৰে কি পদক্ষেপ ল'ব লাগে যুৱক যুৱতীসকলক কৃষিৰ প্ৰতি আগ্ৰহী? আমাৰ যিসকল কৃষি বিষয়া বা বিজ্ঞানী আছে সেইসকলক যিটো শীত তাপ নিয়ন্ত্ৰিত গৃহ বুলিয়ে কৈছোঁ, মই এইটো ভুল বুজিব নালাগে, মানে কাৰ্যালয়সমূহত বা এ চিৰ মাজতে সীমাবদ্ধ নাৰাখি
ক্ষেত্রভিত্তিক নিরীক্ষণ করব লাগে বা যখন আগ্রহী যুবক যুবতী আছে সেইসকল কেনকা প্রশিক্ষণ দিয়ার ব্যবস্থা করব লাগে আর যিখিনি অভিলেখী আসনি আছে সেইসমূহ প্রদান করব লাগে। আর মই এটা কথা সদায় দোষারোপ করে থাকো, বিভিন্ন সময়ত সংবাদ মাধ্যমতে হোক বা তেনেকুৱাকে টেলিভিশনতে কোৱা হয় যে অসমখন মানে যথেষ্টখিনি আগবাড়িছে, অসমৰ উৎপাদিত নেমু বা বিভিন্ন ধৰণৰ সামগ্ৰী বহি ৰাজ্যলৈ ৰপ্তানি হৈছে, কিন্তু মই একেষাৰে কওঁ মানে অসমৰ কৃষি ক্ষেত্ৰখন 30% অগ্ৰগতি হোৱা নাই। এতিয়া বাহিৰৰ যিবিলাক ৰাজ্য মানে যেতিয়া যোৱা হয় সেউজীয়াৰ পৰা সেউজীয়া সেউজীয়া সেউজীয়া, কিন্তু মই যদি বা আমি যদি কেতিয়াবা ধেমাজি লখিমপুৰ মাজুলী এই অঞ্চলবিলাকলৈ যোৱা হয় তাত বিস্তৃত এনেকৈ উকা হৈ পৰি আছে। গতিকে বহিৰাজ্যৰ দৰে তাতো বিভিন্ন ধৰণৰ কৃষি কৰ্ম কৰিবলৈ পোৱা গ'লহেঁতেন, যিহেতু সেই ধেমাজি লখিমপুৰ অধিকাংশ অঞ্চলে বছৰ 2-3 মাহ অভিশপ্ত হ'ব পাৰে বানপানীৰ কাৰণে, কিন্তু বাকীখিনিতো আশীৰ্বাদ স্বৰূপ। গতিকে তাত মাকৈ আলু সৰিয়হ ঘেঁহু আদিকে কৰি বিস্তৃত এলেকা কৰিব পৰা গ'লহেঁতেন, সেইখিনিতো কৃষি অৰ্থনীতিৰ গুৰুত্বপূৰ্ণ ভূমিকা মানে অৱদান আগবঢ়ালেহেঁতেন। গতিকে সেইখিনি চৰকাৰে আগবঢ়াব লাগিব, কেৱল আমি কৃষকসকলে সৰু এটা প্ৰজেক্টহে কৰিব পাৰোঁ, ডাঙৰ প্ৰজেক্টবিলাকতো কৰিব নোৱাৰি। নিশ্চয় দাদা, আপুনি যিটো পৰ্যায়ত আজি উপনীত হৈছে এই পৰ্যায়ত উপনীত হ'বলৈ আপুনি কেনেকুৱা প্ৰত্যাহ্বানৰ মুখামুখি হৈছে আৰু প্ৰত্যাহ্বানক আপুনি কেনেদৰে সমাধান কৰি আগবাঢ়িছে অতিক্ৰম কৰিছে এই বিষয়ে আমাক অকণ কৈ। হয়, এইটো বিষয়ে মই প্ৰায় কৈ থাকোঁ, মই যদি 5 খোজ আগুৱাই আহিছোঁ তাৰ ভিতৰতে 3 খোজ পিছুৱাই যাবলগীয়া হৈছে। যেতিয়া মই কিবা এটা সফল হৈছোঁ তেতিয়া নতুন উদ্যমেৰে আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ, যেতিয়া বিফল হৈছোঁ তেতিয়া অভিজ্ঞতা হিচাপে পুনৰ আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ অভিজ্ঞতা হিচাপে লৈ। গতিকে হাৰ মানি দিয়া নাই মানে আপুনি ভাগৰি কৰিছে ৰৈ যোৱা নাই, পুনৰ নতুনকৈ সেই অভিজ্ঞতাকে নতুনকৈ শিকিছে মানে। হয় হয়, প্ৰত্যাহ্বান বুলি ক'লে কেতিয়াবা প্ৰকৃতিৰ পৰা বহুত কষ্টৰে যদি কিবা এটা কৰোঁ নিমিষতে শিল ধুমুহা বা তেনেকৈ পানীয়ে প্ৰশ্নছ কৰি থৈ যায়হি, ঠিক তেনেদৰে বনৰীয়া কিছুমান বা উদঙীয়া গৰু ছাগলীও তেনেকুৱা হৈছে, কেতিয়াবা জীৱশ্ৰেষ্ঠ মানুহৰ পৰাও তেনেকুৱা হৈছে। গতিকে সেইবিলাক বিভিন্ন সময়ত তেনেকুৱা প্ৰত্যাহ্বান হৈ হৈ বা সমস্যাত মানে তেনেকৈ ভুক্তভোগী আজিৰ তাৰিখত মুঠতে এটাই ভাবোঁ, হয় মানুহে জীয়াই থাকিবৰ কাৰণে টকা পইচা লাগে, তথাপিতো তেনেকুৱা বৰ বিশেষ এটা অংক কৰি নলওঁ, মাত্ৰ নিজৰ কৰিবলগীয়াখিনি বা কৰ্তব্যখিনিয়ে কৰি যাওঁ। দাদা ধন্যবাদ, আমি বহুত কথা জানিলোঁ। আৰু আপোনাৰ এটা ফেচবুক পেজ আছে মানে আমাৰ দৰ্শকসকলে, মই জনাইছোঁ আমাৰ দৰ্শকসকলক, আপোনালোকে কৃষি সম্বন্ধে যিকোনো কথা যদি জানিব বিচাৰে, তেওঁ যি অভিজ্ঞতা আছে সেই অভিজ্ঞতাখিনি আপোনালোকে সুধিব বিচাৰে তেওঁ সুধিব পাৰিব। তেওঁ আৰু এটা ইউটিউব চেনেলো আছে আপোনাৰ? হয়, ইউটিউব চেনেলো আছে বাৰু, কিন্তু মই সময় খুব কম পাওঁ তেনেকৈ ভিডিঅ' যদি আগবঢ়াবলৈ, তথাপিতো কোনো ইচ্ছুক ব্যক্তি যদি তেনেকুৱা কিবা এটা জানিবলৈ বিচাৰে, জানিছোঁ বুলি বা অভিজ্ঞ বুলি পুনৰ কৈছোঁ, মই তেনেকৈ ক'ব খোজা নাই যে মোৰ সীমিত অভিজ্ঞতাসমূহে ব্যৱসায় জ্ঞানৰ, গতিকে সেইখিনি মই নিশ্চয় সহযোগ কৰিম। ধন্যবাদ দাদা। হয়, ধন্যবাদ।